নমস্কার বন্ধুসকল, নতুন এটা এডুকেশনাল ভিডিওলৈ সকলোকে স্বাগতম জানালো। সো আজিৰ আমাৰ টপিকটো হৈ গ'ল ডক্টৰ বা ইঞ্জিনিয়াৰ। যেতিয়া আমি স্কুল যোৱা আৰম্ভ কৰোঁ তেতিয়াৰ পৰা আমাৰ সকলোৰে এটা সপোন থাকে, এটা এইম থাকে, এটা লক্ষ্য থাকে যে ভৱিষ্যতে আমি কি কৰিম। বিশেষকৈ যেতিয়া আমাৰ ক্লাছ 10 আমি পাছ কৰোঁ বা মেট্ৰিকুলেশ্যন আমি পাছ কৰোঁ তেতিয়াৰ পৰা আমাৰ কি হয় যে প্ৰিপেৰেশ্যন আৰম্ভ হয় এটা লক্ষ্য লৈ পেলাই। আমি ছায়েন্সত পঢ়িম, আৰ্টছত পঢ়িম, বা ছায়েন্সত পঢ়িলে কোনটো ছাবজেক্ট ল'ম, মেথছ ল'ম নে বায়'লজি ল'ম, বা ইঞ্জিনিয়াৰিং পঢ়িম নে ডাক্তৰী পঢ়িম। চ' এইটো এটা ডাঙৰ এটা প্ৰশ্ন। চ' এই ভিডিঅ'টোত আমি জানিবলৈ চেষ্টা কৰিম যে মেডিকেল আৰু ইঞ্জিনিয়াৰিঙৰ দুয়োটাৰ ভিতৰত কোনটো বেছি টান, কোনটো বেছি সহজ, কোনটো পঢ়িলে আমাৰ ফিউচাৰ স্ক'প আমাৰ বেছিকৈ থাকিব বা কেৰিয়াৰ স্ক'প আমাৰ বেছিকৈ থাকিব, বা কোনটো পঢ়িলে আমি বেছি সহজতে এটা চাকৰি পাবলৈ সক্ষম হ'ম, বা কোনটো পঢ়িলে আমি ছ'চিয়েল ইম্পেক্ট আমাৰ বেছি থাকিব বা আমি ছ'চাইটিৰ কাৰণে বেছি ভাল কাম কৰিব পাৰিম, বা ডক্টৰ হ'বলৈ আমি কি কৰিব লাগিব, কি পঢ়িব লাগিব, বা ইঞ্জিনিয়াৰ হ'বলৈ কি পঢ়িব লাগিব, এই গোটেইখিনি আমি আলোচনা কৰিম। চ' আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ডাক্তৰ বা ইঞ্জিনিয়াৰ এই দুইটা লাইনে একচুৱেলি আমাৰ কেৰিয়াৰ অপশ্যন হিচাপত বহুত বেছি ভাল লাইন হয়, আৰু আমি যিকোনো এটা বিভাগতে বা যিকোনো এটা লাইনতে যদি আমি আগবাঢ়ি যাব পাৰোঁ তেতিয়াহ'লে কিন্তু ভৱিষ্যতে আমি এজন ছাকচেছফুল ব্যক্তি হিচাপত পৰিগণিত হ'ব পাৰোঁ। এতিয়া কথাটো হৈ গ'ল যে আমি ডাক্তৰী পঢ়া ভাল নে ইঞ্জিনিয়াৰিং পঢ়া ভাল, এইটো একচুৱেলি এটা বহুত ডাঙৰ কুৱেশ্যন আমাৰ সবৰে মনত থাকি যায়। যদি আমি কম্পেৰিটিভলি ষ্টাডি কৰিবলৈ চাওঁ একচুৱেলি দুইটাই বহুত ভাল কেৰিয়াৰ অপশ্যন হিচাপত এটা সময়ত একচুৱেলি আমি ল'ব পাৰোঁ। আজিৰ পৰা হয়তো 10-12 বছৰ আগত বা 15-20 বছৰ আগতে ডক্টৰতকৈ কিন্তু ইঞ্জিনিয়াৰিং যোনটো লাইন আছিলে তাৰ প্ৰতি মানুহ বেছিকৈ আকৰ্ষিত হৈছিলে। কিন্তু লাহে লাহে কি হ'ল যে জব মাৰ্কেটটো ইমান টাফ হৈ গ'ল, চাকৰি পাবলৈ ইমান কঠিন হৈ গ'ল, সেইটো কাৰণে কি হ'ল যে সেই ডাক্তৰী যোনটো লাইন বা ডক্টৰ হ'বলৈ মানুহবিলাকে বেছি মনোনিৱেশ কৰিলে, যদিও নেকি ডক্টৰ হ'বলৈ কিন্তু বেছি সময় আমি পঢ়িব লাগিব। এতিয়া প্ৰথম কথা হ'ল যে ডাক্তৰ হ'বলৈ আমি কেনেকৈ কি পঢ়িব লাগিব। প্ৰথম কথা হ'ল যে আমি ক্লাছ 10 পাছ কৰাৰ পিছত আমি HSত ছায়েন্সত পঢ়িব লাগিব, আৰু ছেকেণ্ড কথা হৈ গ'ল যে আমি ডক্টৰ হ'বলৈ হ'লে আমি কিন্তু বায়'লজি ছাবজেক্টটো লাগিব, আমাৰ ছায়েন্সৰ বাকীকেইটা ছাবজেক্টৰ লগত বায়'লজি ছাবজেক্টটো আমাক মেণ্ডেটৰিলি লাগিব। ঠিক তেনেকৈ কিন্তু ইঞ্জিনিয়াৰিং ডিগ্ৰীটো যদি আমি ল'বলৈ যাওঁ তেতিয়া কিন্তু আমাৰ বায়'লজি নহ'লেও হ'ব, তেতিয়া আমাৰ মেথেমেটিক্স মেণ্ডেটৰিলি লাগিব। মেথেমেটিক্স নহ'লে কিন্তু আমি ইঞ্জিনিয়াৰিং কেৰিয়াৰ অপশ্যন হিচাপত চুজ কৰিব নোৱাৰোঁ। আৰু নেক্সট কথা হৈ গ'ল কি, আমি হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পিছতে যদি আমি ডক্টৰ কেৰিয়াৰ অপশ্যন হিচাপত ল'বলৈ বিচাৰোঁ তেতিয়াহ'লে আমি নীট দিব লাগিব, NEET। নীট বুলি এটা এণ্ট্ৰেন্স এক্সামিনেশ্যন হয়, সেই নীট এক্সামটো দিব লাগিব। এই নীট এক্সামটো অল ইণ্ডিয়া বেচিছত পতা হয়। আমি যদি ভাল ৰেংক পাবলৈ সক্ষম হওঁ তেতিয়াহ'লে আমি কোনোবা এখন ভাল মেডিকেল কলেজত আমি এডমিশ্যন পাবলৈ সক্ষম হওঁ। ত' মেডিকেল কলেজ বিভিন্ন ধৰণৰ আছে, চৰকাৰী আছে, প্ৰাইভেট আছে, বা পাব্লিক ছেক্টৰৰ কিছুমান মেডিকেল কলেজ আছে। ভাৰতৰ আটাইতকৈ ভাল ভাল মেডিকেল কলেজেছ যেনেকৈ আমাৰ AIIMS হওক বা চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ NEET-AIIMS পৰা আদি কৰি ভাল ভাল মেডিকেল কলেজবিলাকত কিন্তু ছিট পাবলৈ নীটত আমি বহুত স্ক'ৰ কৰিব লাগিব। ঠিক তেনেকৈ যদি আমি ভাল ইঞ্জিনিয়াৰিং কলেজত যদি আমি ছিট পাবলৈ হয় তেতিয়াহ'লে আমি JEE বুলি এটা এক্সাম হয় সেইটো দিব লাগিব। সেইটো অল ইণ্ডিয়া বেচিছত হয়। JEE দুটা আছে, মেইনছ আৰু JEE এডভান্স। JEE মেইনছটো সেই গোটেই JEE এক্সামটোৰ এটা প্ৰিলিমছ টাইপ হয়। সেইটো দিলে কি হ'ব, যদি সেইটোত আমি ভাল স্ক'ৰ কৰিব পাৰোঁ তেতিয়াহ'লে আমাৰ ভাৰতৰ বিভিন্ন ধৰণৰ চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ ইনষ্টিটিউচন কিছুমানত আমি ছিট পাবলৈ সক্ষম হ'ম। যেনেকৈ আমাৰ NIT আছে, চেণ্ট্ৰেল ইউনিভাৰ্চিটি আছে, বা কিছুমান আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আণ্ডাৰটেকিং কলেজেছ আছে, সেইবিলাকত আমাক ছিট পাবলৈ আমাৰ সক্ষম হ'ম। আৰু তাৰ বাহিৰে যদি আমি JEE এডভান্সটো দিওঁ সেইটো হৈ গ'ল একদম এডভান্স লেভেলৰ এটা ইঞ্জিনিয়াৰিং এণ্ট্ৰেন্স টেষ্ট। যদি সেইটোতো আমি ভাল স্ক'ৰ কৰিব পাৰোঁ তেতিয়াহ'লে কিন্তু আমি IIT আমি এডমিশ্যন পাম। IIT আমি সকলোৱে জানো যে ইনষ্টিটিউট অফ নেশ্যনেল ইম্পৰ্টেঞ্চ, আমাৰ ইণ্ডিয়াত আটাইতকৈ ভাল ইঞ্জিনিয়াৰিং কলেজ সেই IIT হয়। সেই IIT যদি ছিট পায় তেতিয়াহ'লে বহুত ভাল এটা চাকৰি পাবলৈ সক্ষম হ'ব। ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত আৰু কিছুমান এণ্ট্ৰেন্স এক্সামিনেশ্যন হয়, যেনেকৈ ষ্টেট গভৰ্ণমেণ্টৰ ইঞ্জিনিয়াৰিং কলেজবিলাক আছে বা প্ৰাইভেট কলেজবিলাক আছে, তাতো এডমিশ্যন পাবলৈ কিছুমান এণ্ট্ৰেন্স এক্সামিনেশ্যন হয়। আৰু সেইবিলাক এণ্ট্ৰেন্স এক্সামিনেশ্যন দিলেও আমি সেই যোনবিলাক ষ্টেট লেভেলৰ ইনষ্টিটিউট আছে তাতে ছিট পাবলৈ আমি সক্ষম হ'ম। যেনেকৈ আমাৰ অসমৰ ক্ষেত্ৰত আগতে জেড বুলি কোৱা হৈছিলে বা মেডিকেলৰ ক্ষেত্ৰত মেড বুলি কোৱা হৈছিলে, বৰ্তমান সেইটো CEE বুলি কোৱা হয়। সেইটো যদি দিওঁ আমাৰ অসমৰ যোনবিলাক একচুৱেলি ইঞ্জিনিয়াৰিং কলেজেছ আছে, যেনেকৈ AEC আছে, JEE আছে, বিনেশ্বৰ ব্ৰহ্মা আছে, গোলাঘাট ইঞ্জিনিয়াৰিং কলেজ আছে, ধেমাজি ইঞ্জিনিয়াৰিং কলেজ আছে, চ' সেইবিলাকত আমি ছিট পাবলৈ সক্ষম হ'ম। নীটত যদি ভাল স্ক'ৰ কৰিব নোৱাৰোঁ তথাপিও কিন্তু কিছুমান প্ৰাইভেট বা পাব্লিক ছেক্টৰৰ কিছুমান মেডিকেল কলেজেছ আছে য'ত নেকি পঢ়িলেও একচুৱেলি ভাল এজন ডক্টৰ হ'ব পাৰে, কিন্তু তাতে খৰচাটো বহুত বেছি হৈ যায়। সেইটো কাৰণে সেইবিলাকত একচুৱেলি আমাৰ মধ্যবিত্ত শ্ৰেণীৰ মানুহে বা লোৱাৰ মিডিল ক্লাছৰ মানুহে সেইবিলাকত পঢ়িবলৈ একচুৱেলি সপোন দেখাটো বহুত এটা ভুল কথা, কাৰণ তাতে যোনটো পেকেজ থাকে বা তাতে যোনবিলাক একচুৱেলি
পঢ়িবলৈ টোটেল খৰচা হ'লে বহুত বেছি হৈ যায়। চ' এইটো কাৰণে যদি আমি চৰকাৰী মেডিকেল কলেজত পাওঁ সেইটো বেছি ভাল অপশ্যন হৈ যায় আমাৰ কাৰণে, বা চৰকাৰী ইঞ্জিনিয়াৰিং কলেজত পালে সেইটো আমাৰ কাৰণে বেছি এটা ভাল অপশ্যন হৈ যায়। ইঞ্জিনিয়াৰিং যদি আমি প্ৰাইভেটতো পঢ়োঁ, বহুত ভাল ভাল ইঞ্জিনিয়াৰিং কলেজেছ আছে গোটেই ইণ্ডিয়াতে, যেনেকৈ আমাৰ VIT হওক, বিটছ মেচৰা হওক, বা বিটছ পিলানী হওক, SRM ইউনিভাৰ্চিটি, বহুত ভাল ভাল ইউনিভাৰ্চিটি আছে। সেইবিলাকত ছিট পালে কিন্তু আমি ভাল এটা ডিগ্ৰী লৈ পেলাই সোনকালে এটা ভাল চাকৰি পাবলৈ কিন্তু সক্ষম হ'ম। আৰু সেইবিলাকৰ পৰা একচুৱেলি যোনবিলাক জব ক্ৰিয়েট কৰা হয় বা যোনবিলাক জব দিয়া হয়, এইবিলাক একচুৱেলি বহুত ভাল ভাল কৰ্পৰেট ইণ্ডাষ্ট্ৰী মাল্টি নেশ্যনেল কোম্পানীবিলাকতহে জব দিয়া হয়। আৰু তাৰ যোনবিলাক পেকেজ হয় সেইবিলাক একচুৱেলি বহুত হাই লেভেলৰ পেকেজ দিয়া হয়। এতিয়া নেক্সট কথাটো হৈ গ'ল যে ইঞ্জিনিয়াৰিং নে মেডিকেল। ইঞ্জিনিয়াৰিং আৰু মেডিকেলৰ কিছুমান ডিফাৰেঞ্চেছ আছে। চ' মেডিকেল যোনটো ডিগ্ৰী হয় সেইটো একচুৱেলি বহুত লেংদি এটা ডিগ্ৰী হয়। 5 বছৰৰ পৰা 5.5 বছৰলৈকে আমি যোনটো বেচেলৰ MBBS যোনটো ডিগ্ৰী হয় সেইটো ডিগ্ৰী আমি পঢ়িব লাগিব, মেডিকেলৰ যোনটো একদম ষ্টাৰ্টিং ডিগ্ৰী। চ' সেইটো পঢ়াৰ পিছত আমি ডক্টৰ হিচাপত পৰিগণিত হ'ম, যদিও কিন্তু আমি স্পেচিয়েলাইজ নহ'ম। তেতিয়া আমি কিন্তু এজন সাধাৰণ MBBS ডক্টৰ হিচাপত কোনো ধৰণৰ ভাল এটা চাকৰি পাবলৈ সক্ষম নহ'ম, বা প্ৰাইভেটলিও আমি ভালকৈ প্ৰেক্টিচ কৰিব নোৱাৰোঁ। তাৰপিছত আকৌ আমি মাষ্টাৰ্ছ কৰিব লাগিব, MS কৰিব লাগিব, বা MD কৰিব লাগিব। তাৰপিছত আমি আকৌ যদি আৰু ওপৰলৈ যাবলৈ বিচাৰোঁ তেতিয়াহ'লে আমি স্পেচিয়েলাইজ কিছুমান কোৰ্চ থাকে, এইবিলাক কৰিব লাগিব, বা PhD পৰ্যন্ত কৰিব লগা হ'ব পাৰে। সেই কোৰ্চটো একচুৱেলি প্ৰায় 12 বছৰমান হৈ যায়গৈ। কিন্তু যদি ইঞ্জিনিয়াৰিং আমি পঢ়োঁ, ইঞ্জিনিয়াৰিংটো একচুৱেলি লিমিটেড হয় যে 4 বছৰ যদি আমি পঢ়োঁ, যদি ভালকৈ পঢ়ি পেলাই কিছুমান এণ্ট্ৰেঞ্চ এক্সামিনেশ্যন হয় যেনেকৈ গেট, বা কিছুমান প্ৰাইভেট কোম্পানীতো যদি আমি গুচি যাওঁ, তেতিয়াহ'লে কিন্তু আমি ভাল এটা পেকেজ লৈ পেলাই ভাল এটা চাকৰি সোনকালে পাবলৈ কিন্তু সক্ষম হ'ম। মেডিকেলৰ কিন্তু এটা এডভান্টেজ আছে যে মেডিকেলত যদি আপুনি MBBS ডিগ্ৰীটো পায়, তেতিয়া কিন্তু আপুনি চাকৰি নাপালেও প্ৰাইভেটলি প্ৰেক্টিচ কৰি পেলাই বা প্ৰাইভেট নাৰ্ছিং হোম এখনতো কিন্তু কাম কৰি আপুনি ভাল এটা এমাউণ্ট আৰ্ণ কৰি থাকিব পাৰে। কিন্তু ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত সেইটো নহয়। ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত বৰ্তমান সময়ত একচুৱেলি দেখিবলৈ পাওঁ, যিহেতু জবৰ বহুত স্কাৰ্চিটি বা আনএমপ্লয়মেণ্টৰ এটা সাংঘাতিক স্কাৰ্চিটি হৈ আছে গোটেই দেশতে, ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত কি হয় যে ইঞ্জিনিয়াৰিং পাছ কৰাৰ পিছত কিন্তু বহুতো জবলেছ হয়, এনেই ঘৰতে কৰি থাকে, বিভিন্ন ধৰণৰ বেলেগ কামহে কৰিব লগা হয়। ইঞ্জিনিয়াৰিং ডিগ্ৰীটো লেভেলতকৈ কম লেভেলৰ একচুৱেলি কাম কৰিব লগা হয়। ইঞ্জিনিয়াৰসকলে কিন্তু এণ্টাৰপ্ৰিনিয়ৰ হ'ব বিচাৰে, তেতিয়াহ'লে বহুতো এনেকুৱা উদাহৰণ আছে যোনবিলাক নেকি অনুপ্ৰাণিত হ'ব পাৰোঁ। মেক্সিমাম একচুৱেলি যিমানবিলাক কোম্পেনীজ আছে বা ষ্টাৰ্টআপ আছে বৰ্তমান সময়ত, ফ্লিপকাৰ্ট, আমাজন, ফেচবুকৰ পৰা আদি কৰি গোটেইবিলাক কিন্তু ইঞ্জিনিয়াৰিং ডিগ্ৰী লোৱা বা ইঞ্জিনিয়াৰিং পঢ়া মানুহে আৰম্ভ কৰা ষ্টাৰ্টআপ হয়। চ' সেইটো কাৰণে ইঞ্জিনিয়াৰিং ফিল্ডখনৰ কিন্তু সেইবিলাক স্কোপ বেছি আছে, বা সেইটো এক্সপ'জাৰ বেছিকৈ পোৱা যায় যে এণ্টাৰপ্ৰিনিয়ৰ কেনেকৈ হ'ব পাৰে বা বিজনেছ কেনেকৈ কৰিব লাগে, সেইবিলাক এক্সপ'জাৰটো ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰত কিন্তু অলপ বেছিকৈ পোৱা যায়। সেইটো কাৰণে কিন্তু ফিউচাৰত বহুত ডাঙৰ এটা কোম্পেনী যদি আপুনি বনাবলৈ মন আছে, বা এটা সাংঘাতিক এটা ইণ্ডাষ্ট্ৰিয়েল ৰিভলিউশ্যন আনিবলৈ আপোনাৰ যদি মন আছে, তেতিয়া কিন্তু ডক্টৰতকৈ কিন্তু আপুনি ইঞ্জিনিয়াৰিং ডিগ্ৰীটো হোৱাটো বেছি ইম্পৰ্টেণ্ট। এতিয়া নেক্সটটো হৈ গ'ল যে ছ'চাইটিত কাৰ ইম্পেক্ট বেছি, ডক্টৰৰ বেছি নে ইঞ্জিনিয়াৰৰ বেছি। আমি যদি ভালকৈ চাবলৈ যাওঁ তেতিয়াহ'লে কিন্তু ইম্পেক্ট দুইটাৰে সমানেই হয়, আৰু ইম্পৰ্টেঞ্চটো কিন্তু দুইটাৰে সমানেই। ডক্টৰ এজনে কি কৰে যে এজন মানুহৰ কিবা এটা বেমাৰ হৈছে বা কিবা এটা হেল্থ ইছ্যু হৈছে, গোটেই আমাৰ দেহৰ বিভিন্ন ধৰণৰ অংগ পতংগৰ পৰা আদি কৰি চববিলাক আমাক সুস্থ কৰি ৰাখিবলৈ সহায় কৰে। আমাৰ কিবা এটা প্ৰব্লেম হ'লে আমি ডক্টৰৰ ওচৰলৈ যাওঁ। চ' তেওঁলোকৰ সামাজিক যোনটো একচুৱেলি ইম্পেক্ট, ছ'চিয়েল যোনটো ইম্পেক্ট, সেইটো ক্ষেত্ৰত বহুত বেছি। কিন্তু যদি আমি চাবলৈ যাওঁ যে ডক্টৰবিলাকে যোনবিলাক একচুৱেলি ইকুইপমেণ্ট ব্যৱহাৰ কৰে, ডক্টৰবিলাকে যোনটো বিল্ডিঙত কাম কৰে, সেই গোটেইখিনি বস্তু কিন্তু কোনে বনায়, এজন ইঞ্জিনিয়াৰে বনায়। এতিয়া আমাৰ পেচমেকাৰৰ পৰা আদি কৰি আমাৰ ব্লাড প্ৰেছাৰ জোখা যন্ত্ৰটোলৈকে কোনে বনাইছে, ইঞ্জিনিয়াৰে বনাইছে, বায়'মেডিকেল ইঞ্জিনিয়াৰ বা বায়' ইলেক্ট্ৰনিক্সৰ ইঞ্জিনিয়াৰে বনাই আছে। আল্টিমেটলি ডক্টৰে ছ'চিয়েল ইম্পেক্ট দিছে বা আমাৰ মানৱ সমাজৰ কাৰণে বহুত কাম কৰিছে, কিন্তু ইঞ্জিনিয়াৰ নহ'লে কিন্তু তেওঁলোকে আমাৰ মানৱ সমাজৰ কাৰণে একোৱে কৰিব নোৱাৰিব। এটা চিৰিঞ্জো ক'ত বনোৱাইছে কোনোবা এটা ইণ্ডাষ্ট্ৰিত, আৰু সেই ইণ্ডাষ্ট্ৰিটোত কোনে বনাইছে, এজন ইঞ্জিনিয়াৰে সেইটো ডিজাইন কৰিছে, বা কোনোবা এজন ইঞ্জিনিয়াৰে সেই কোম্পেনীটোত কাম কৰাৰ কাৰণেহে কিন্তু সেই চিৰিঞ্জটো তেওঁলোকে পাইছে। চ' গোটেই আমাৰ সামাজিকভাৱে ডক্টৰৰ যিমান ইম্পৰ্টেঞ্চ আছে তাতকৈ কিন্তু বহুগুণে বেছি, যদি আমি ভালকৈ চাবলৈ যাওঁ ইঞ্জিনিয়াৰৰ কিন্তু বেছিহে আমি ইম্পৰ্টেঞ্চ দেখিবলৈ পাম, বা আমি সমানে বুলি ক'ব লাগিব। চ' সেইটো কাৰণে যদি কোনোবাই যদি ছ'চিয়েল কিবা ভাল কাম কৰিবলৈ বিচাৰিছে বা মানৱ সমাজৰ কাৰণে ভাল কাম কৰিবলৈ বিচাৰিছে, তেতিয়াহ'লে কিন্তু তেওঁলোকে দুইটা লাইনতে আগবাঢ়ি যাব পাৰে। দুইটা লাইনকে কেৰিয়াৰ অপশ্যন হিচাপত কিন্তু ল'লে সামাজিক কিছুমান ভাল ভাল কাম কৰি পেলাই তেওঁ যাব পাৰিব। ডক্টৰ হ'লেও তেওঁ কিন্তু মানৱ সমাজৰ কাৰণে বহুত ভাল কাম কৰিব পাৰে, ভাল ট্ৰিটমেণ্ট দি পেলাই বহুত লোকক একচুৱেলি সুস্থ কৰি ৰখাত বা সবল কৰি ৰখাত সহায় কৰিব পাৰে। বা এজন ইঞ্জিনিয়াৰ হ'লেও কিন্তু ছ'চিয়েল ইম্পেক্ট বহুত বেছি, কিছুমান নতুন নতুন যন্ত্ৰ উদ্ভাৱন কৰি মানৱ সমাজৰ কিন্তু বহুত ৰিভলিউশ্যন আনিব পাৰে, যে আমি ব্যৱহাৰ কৰা
টুথব্ৰাছৰ পৰা আমি ব্যৱহাৰ কৰা লাইটটোৰ পৰা কম্পিউটাৰটোৰ পৰা প্ৰতিটো বস্তু ডক্টৰ এজনে ব্যৱহাৰ কৰাও প্ৰতিটো বস্তু কিন্তু এজন ইঞ্জিনিয়াৰেহে বনাইছে চ' এইটো কাৰণে দুইটা ক্ষেত্ৰতে কিন্তু সমানে ইম্পেক্ট আছে বা সমানে ইম্পৰ্টেঞ্চ আছে এইটো কাৰণে আমি যিকোনো এটা লাইনত যদি আগবাঢ়ি যাওঁ তেতিয়াহ'লে এজন আমি ছাকচেছফুল ব্যক্তি হিচাপত পৰিগণিত হ'বলৈ সক্ষম এতিয়া নেক্সটটো হৈ গ'ল যে কোনটো সহজ বা কোনটো টান একচুৱেলি সহজ বা টান বুলি তেনেকৈ একো নাথাকে যোনসকলে বায়'লজি ভাল পায় মেথমেটিক্স বেয়া পায় তেওঁলোকে মেডিকেল লাইনটো চুজ কৰিব পাৰে বা যোনসকলে একচুৱেলি বায়'লজি বেয়া পায় তেনেকুৱা কটা চিঙা বা তেনেকুৱা ধৰণৰ কাম কৰিবলৈ বেয়া পায় বা তেওঁলোকৰ ইঞ্জিনিয়াৰিঙৰ প্ৰতিহে বেছিকৈ ধাউতি আছে নতুন বস্তু উদ্ভাৱন কৰিবলৈ যাৰ একচুৱেলি ৰাপ বেছি আছে তেওঁলোকে ইঞ্জিনিয়াৰিং লাইনটো চুজ কৰিব এতিয়া শেষত কথাটো হৈ গ'ল যে ডক্টৰ হ'ব নে ইঞ্জিনিয়াৰ হ'ব চ' দুইটা লাইনেই কিন্তু বহুত ইম্পৰ্টেণ্ট আৰু ভাল কিন্তু কেৰিয়াৰ অপশ্যন হিচাপত লৈ পেলাই আগবাঢ়ি যাব পাৰে মেডিকেল পঢ়িলেও নিজে একচুৱেলি ষ্টাৰ্টআপ কৰি পেলাইও বিভিন্ন ধৰণে আগবাঢ়িব পাৰে যেনেকৈ কোনোবা এখন ডাঙৰ নাৰ্ছিং হোম খুলিব পাৰে বা কিছুমান আজিকালি এপ ওলাইছে য'ত নেকি আমি অনলাইনতো মেডিকেল ট্ৰিটমেণ্ট আমি আগবঢ়াব পাৰোঁ তেনেকৈও কিছুমান কাম কৰিব পাৰে আৰু ইঞ্জিনিয়াৰিঙৰ ক্ষেত্ৰতো কিন্তু চাকৰি পালেও বা নাপালেও বিভিন্ন ধৰণে কিন্তু এণ্টাৰপ্ৰিনিয়ৰ বা ষ্টাৰ্টআপ আৰম্ভ কৰি পেলাই বহুত ভাল ভাল ছাকচেছফুল ব্যক্তি হোৱাৰ কিন্তু উদাহৰণ বহুতো আছে চ' দুইটা অপশ্যনেই কিন্তু সমানেই একচুৱেলি গুৰুত্বপূৰ্ণ চ' মেডিকেল বা ইঞ্জিনিয়াৰিং কোনটো একচুৱেলি লাইন আপোনালোকে ল'ব বিচাৰে সেইটো আপোনালোকৰ নিজৰ নিজৰ কথা আচলতে এই গোটেই ডিচিশ্যনটো যোনগৰাকী একচুৱেলি ষ্টুডেণ্ট বা যোনগৰাকী কেণ্ডিডেট হয় তেওঁৰ ওপৰতে ডিপেণ্ড কৰিব তেওঁ একচুৱেলি কোনটো লাইনত যাব বিচাৰে আমি একচুৱেলি জোৰ কৰি তেওঁক ঠেলি হেঁচি যে ডক্টৰেই হ'ব লাগিব বা ইঞ্জিনিয়াৰ হ'ব লাগিব বা অমুকেই হ'ব লাগিব বুলি আমি কিন্তু সেইটো কৰি দিয়াটো বা তেনেকুৱা ধৰণৰ প্ৰেছাৰ দিয়াটো একদম ভুল কথা চ' মেডিকেল বা ইঞ্জিনিয়াৰিং এই দুইটা ফিল্ডৰ ভিতৰত কোনটো ফিল্ড বেছি ইম্পৰ্টেণ্ট বা কোনটো ফিল্ডত বেছি স্ক'প আছে চ' ইয়াৰ ওপৰত ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকৰ এতিয়াও কিছুমান কনফিউজন আছে তেতিয়াহ'লে কমেণ্টত সুধিব পাৰে আৰু সেই কনফিউজনবিলাক মই দূৰ কৰিবলৈ চেষ্টা কৰিম আৰু মই এনেকুৱা ধৰণৰ কিছুমান ভিডিঅ' বনাওঁ এক্সপ্লেইনাৰ টাইপ ভিডিঅ' বা কিছুমান কেৰিয়াৰক লৈ পেলাই বা এডুকেশ্যনক লৈ পেলাই মই ভিডিঅ' বনাওঁ যদি মোৰ চেনেলটো চাই পেলাই ভাল পাইছে মোৰ ভিডিঅ'বোৰ যদি চাই আপোনালোকে ভাল পায় সঁচাই তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ